পুৱাৰে পৰা অব্যাহত আছে মিজোৰাম আৰু ছত্তীশগড় বিধানসভাৰ নিৰ্বাচন। মিজোৰামত এটা পৰ্যায়ৰ ভোটগ্ৰহণ হোৱাৰ লগতে ছত্তীশগড়ত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অব্যাহত আছে। হিল দোল ভাঙি পুৱাৰে পৰা ওলাই আহিছে ভোটাৰ। মিজোৰামত চল্লিছটা সমষ্টিৰ বাবে হোৱা ভোটগ্ৰহণত পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰত দেখিবলৈ পোৱা হৈছে ভোটাৰৰ দীঘলীয়া শাৰী। ইভিএম বিসংগতিৰ বাবে পুৱাই ভোটদান সাব্যস্ত কৰিবলৈ আহিছিল যদিও ভোট দিব পৰা নাছিল বহুজনে। পিছত আঢ়ৈ ঘণ্টা পলমকৈ ভোটাধিকাৰ সাব্যস্ত কৰিলে মুখ্যমন্ত্ৰী জোৰাম থাংগায়ো। মিজোৰাম বিধানসভা নিৰ্বাচনত 176গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। মুঠ 1276টা কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। শাসকীয় MNF, বিৰোধী আঞ্চলিক JPM আৰু কংগ্ৰেছে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ পৰিৱৰ্তে বিজেপিয়ে আগবঢ়াইছে 23টা সমষ্টিত প্ৰাৰ্থী। আনহাতে আম আদমী পাৰ্টীয়ে 4টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে। ইফালে 27গৰাকী নিৰ্দলীয় প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। লোকসভা নিৰ্বাচনৰ এয়া ছেমি ফাইনেল হিচাপে বিবেচিত হৈছে 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচন আৰু 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোটযুদ্ধৰ সূচনা হ'ল মিজোৰাম আৰু ছত্তীশগড়ৰ নিৰ্বাচনৰ জৰিয়তে ভোটগ্ৰহণৰ জৰিয়তে। আৰু মিজোৰাম বিধানসভা নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে কেইবাগৰাকীও বৃদ্ধ দম্পতি। এগৰাকী 101বছৰীয়া বৃদ্ধৰ লগতে আনন্দৰে ভোট দিলে কেইবাগৰাকীও বৃদ্ধ দম্পতি। আমি দেখুৱাইছোঁ বৃদ্ধ দম্পতি এনেদৰে ওলাই আহিছে, নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছে, হাতত লাখুটি লৈ ভোট কেন্দ্ৰলৈ আহি ভোটাধিকাৰ সাব্যস্ত কৰিলে বৃদ্ধ দম্পতিয়ে। মিজোৰামৰ ভোট কেন্দ্ৰৰ বাহিৰৰ এইসমূহ দৃশ্য য'ত 101বছৰীয়া বৃদ্ধয়ো আজি নিজৰ গণতান্ত্ৰিক অধিকাৰ এনেদৰে সাব্যস্ত কৰিবলৈ আহিছে। আৰু তাত এটা ভাল লগা দিশ যে তাতে কোনেও থিয় হৈ তাত গুণ্ডা পৰি থাকিব নালাগে, যিহেতু তাত ভোটাৰক তাত ৰখাৰ বা তেওঁলোকক শৃংখলাবদ্ধভাৱে ভোটাধিকাৰ সাব্যস্ত কৰাৰ এক বিশেষ পৰিৱেশ তাত গঢ়ি তোলা হয় যিটো আন ৰাজ্য শিকিবলগীয়া। এফালে আপোনালোকে প্ৰত্যক্ষ কৰিছে টিভিৰ সোঁফালে কি ফাইট, এইসকল VIPৰ মাজত মূল যুদ্ধ, কোন সমষ্টিত কোন VIPয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। জোৰাম থাংগা MNFৰ প্ৰাৰ্থী আইজল ইষ্টৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আনহাতে তেওঁৰ প্ৰতিদ্বন্দ্বী হৈছে লাল থান চাংগা, JPMৰ লাল থান চাংবাই ইতিমধ্যে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আইজল ইষ্ট সমষ্টিৰ পৰা। আইজল ইষ্ট 1 সমষ্টিৰ পৰা এই দুয়োগৰাকী দিগ্গজ নেতাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। যদিওবা ত্ৰিগুণীয়াই প্ৰতিদ্বন্দ্বিতা, তাৰপিছতো কিন্তু JPM আৰু MNFৰ মাজতে মূল প্ৰতিযোগিতাখন অৰ্থাৎ মূল যি যুঁজখন তেওঁলোকৰ মাজতে অনুষ্ঠিত হৈছে। আৰু ইতিমধ্যেই জোৰাম থাংগাই নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি তেওঁ জনাইছে যে তেওঁলোকে এইবাৰ তাত শাসনভাৰ চলাই নিব, যিটো কোভিডৰ সময়ছোৱাত তেওঁলোকে যথেষ্ট ভাল তাত কাম কৰিছে, গতিকে ৰাইজে তেওঁলোকক পুনৰবাৰ বিবেচনা কৰিব বা বিচাৰিব বুলিও তেওঁ আশাবাদী। সমান্তৰভাৱে আনফালে আমি দেখুৱাই গৈছোঁ যে কেনেদৰে বৃদ্ধসকলেও আজি ওলাই আহিছে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ। কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰত এনেদৰে বৃদ্ধ দম্পতীক দেখিবলৈ পোৱা গ'ল। আৰু যিহেতু বিজুলীয়তা জনাইছে যে পাহাৰীয়া ৰাজ্য, গতিকে সকলোৱেই প্ৰথম ভাগতেই পুৱাৰ ভাগতেই ওলাই আহিছে আৰু 7 বজাৰ পূৰ্বৰে পৰা তাত বহু লোকে গৈছে ভোট দিবলৈ। গতিকে 7 বজাৰ পৰা যিহেতু ভোট গ্ৰহণ হৈছে তাৰ পূৰ্বৰ পৰা বহু লোকে এনেদৰে শাৰী পাতি আছে তাত, আৰু এয়া বহুকেইগৰাকী লাখুটি লৈও তাত সাব্যস্ত কৰিবলৈ গৈছে ভোটাধিকাৰ। আৰু 40 সমষ্টিযুক্ত মিজোৰামৰ 9ম সংখ্যক এয়া নিৰ্বাচন। মুঠ 176গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। আজি জনাইছোঁ আমি মুঠ ভোটাৰৰ সংখ্যা হ'ল 850,288গৰাকী। মহিলা ভোটাৰৰ সংখ্যা সৰ্বাধিক 439,026গৰাকী। পুৰুষ ভোটাৰৰ সংখ্যা হ'ল 413,062জন। 18-19বছৰীয়া ভোটাৰৰ সংখ্যা 50,611গৰাকী। 20-29বছৰীয়া ভোটাৰৰ সংখ্যা 254,677গৰাকী। 30-40বছৰীয়া ভোটাৰৰ সংখ্যা হ'ল 239,467গৰাকী। ইফালে 41-60বছৰীয়া ভোটাৰৰ সংখ্যা হ'ল 226,071গৰাকী। 60 ঊৰ্ধৰ ভোটাৰৰ সংখ্যা 81,122গৰাকী। 80 ঊৰ্ধৰ ভোটাৰৰ সংখ্যা 7,908গৰাকী। 100 ঊৰ্ধৰ ভোটাৰৰ সংখ্যা 578গৰাকী। মিজোৰামত ভোট কেন্দ্ৰৰ সংখ্যা হ'ল 1,276টা। মডেল ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 40টা। ৱেবকাষ্ট হ'ব 765টা ভোটগ্ৰহণ কেন্দ্ৰত।
চল্লিশটা সমষ্টিতে প্রার্থিত্ব আগবাইছে শাসকীয় এম এন এফে, চল্লিশটা সমষ্টিতে প্রার্থিত্ব আগবাইছে বিরোধী আঞ্চলিক জে পি এমে, বিরোধী রাষ্ট্রীয় দল কংগ্রেসে আগবাইছে চল্লিশটাতে প্রার্থী আর বিজেপিয়ে তেইশটা সমষ্টিত করেছে প্রতিদ্বন্দ্বিতা। ইফালে আম আদমি পার্টিয়ে মিজোরামত প্রথমবারের বাবে প্রতিদ্বন্দ্বিতা করেছে, চারিটাক সমষ্টির প্রার্থী আগবাইছে আম আদমি পার্টিয়ে। ইফালে সাতাইশগী নির্দলীয় প্রার্থী আছে এইবার মিজোরামত। পুয়া সাত বজার আবিলি চারি বজালে ভোটগ্রহণ। আমি জানাইছো 2018 নির্বাচনত ভোটদানের হার আছিল 81.31%। 1998 চনের প্রতিটি নির্বাচনতে ভোটদানের হার মিজোরামত বাড়ি আছে, গতি সেই দিকলে চাই 2018 তুলনায় 2023 অর্থাৎ আজি ভোটদানের হার বৃদ্ধি পাব বলে আশা করা হয়েছে। বৃদ্ধ দম্পতির ভাষ্য আছে, আমি সেয়াও আগবাম। আন এক গুরুত্বপূর্ণ খবর আছে ছত্তিশগড়ের। ভোটগ্রহণের মাজতে ছত্তিশগড়ের সুকমাত গুলিয়াগুলি ঘটনা সংঘটিত হয়েছে। মাওবাদীর সঙ্গে ডি আর জি আর আরক্ষীর গুলিয়াগুলি সুকমার দুর্মা আর বন্দার জঙ্গলত দুই পক্ষের সংঘর্ষ। ভোটগ্রহণ কেন্দ্রত বাধাগ্রস্ত করার আসছিল মাওবাদী, যেহেতু মাওবাদী অধ্যুষিত অঞ্চলতে এবার ভোটগ্রহণ প্রথম পর্যায়ের ভোটগ্রহণ অনুষ্ঠিত হয়েছে ছত্তিশগড়ত। গতি সুকমাত এক গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। ভোটগ্রহণ চলি থাকার মাজতে মাওবাদীর সঙ্গে ডি আর জি আর আরক্ষীর গুলিয়াগুলির ঘটনা সুকমার দুর্মা আর বন্দার জঙ্গলত দুই পক্ষের মাজ সংঘর্ষের সূত্রপাত হয়। ভোটগ্রহণ কেন্দ্রত বাধাগ্রস্ত করার আসছিল মাওবাদী। বিগ ব্রেকিং নিউজ এই মুহূর্তে জানাইছো, ছত্তিশগড়ত প্রথম পর্যায়ের মাও অধ্যুষিত অঞ্চলের বিশটা সমষ্টির আজি প্রথম পর্যায়ের ভোটগ্রহণ পুয়া সাত বজার পর আরম্ভ হয়েছে, ঠায়ে ঠায়ে আট বজার পর আরম্ভ করা হয়েছে। আর তেনে সময়তে আহিছে এই সংঘর্ষের খবর, মাওবাদীর সঙ্গে ডি আর জি আর আরক্ষীর গুলিয়াগুলির ঘটনা সুকমার দুর্মা আর বন্দার জঙ্গলত দুই পক্ষের মাজ তুমুল সংঘর্ষের ঘটনা সংঘটিত হয়েছে। অবশ্যই এই সংঘর্ষত হতাহতর খবর এইখানে মুহূর্তলকে অহা নাই। ভোটগ্রহণ কেন্দ্রত বাধাগ্রস্ত করবরই মাওবাদীর দল তাত খাপ পিটি আছিল। প্রায়ে নির্বাচনত দেখবলে পাওয়া যায় এনে নির্বাচনী হিংসা, বিশেষ নির্বাচন বর্জন করবলে হুঙ্কার দিয়ে আহে মাওবাদী সকলে। নির্বাচন বহিষ্কার করার তৎপরতার মাওবাদী সকলে বিভিন্ন পন্থা গ্রহণ করে আর এই বেলিও তার ব্যতিক্রম নহল, গুলিয়াগুলির ঘটনা সংঘটিত হল। আরক্ষীর সঙ্গে সংঘর্ষ, ডি আর জি আর আরক্ষীর সঙ্গে তুমুল গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। কিছু দৃশ্য এই মুহূর্তে আমি দেখাইছো, এক্সক্লুসিভ দৃশ্য। ছত্তিশগড়ত আজি বিধানসভার প্রথম পর্যায়ের নির্বাচন অনুষ্ঠিত হয়েছে, ঠায়ে ঠায়ে সাত বজার পর ঠায়ে ঠায়ে মাওবাদীর সন্ত্রাসের আট বজার পর ভোটগ্রহণ আরম্ভ হয়েছে, কিন্তু তার মাজতে এই গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। নির্বাচন বর্জন করার বা নির্বাচনত বাধা প্রদান করার খাপ পিটি থাকে মাওবাদী সকল, ঠায়ে ঠায়ে আনকি বহি থাকে মাওবাদী সকল, যিকোনো মুহূর্তত গুলি চালনার ঘটনা সংঘটিত করে। আর এই বেলিও দেখবলে পাওয়া হল এনেদরে প্রচণ্ড গুলিয়াগুলির একটা ঘটনা সংঘটিত হয়েছে। জঙ্গলত এই ঘটনা সংঘটিত হয়েছে, দুর্মা জঙ্গলত এই ঘটনা সংঘটিত হয়েছে, লগতে বন্দার জঙ্গলতো দুই পক্ষের মাজ সংঘর্ষের সূত্রপাত হয়। যে সময়ত ভোটগ্রহণ চলি আছিল আর সেই সময়তে এনে ধরনের ঘটনা সংঘটিত হয়েছে। মাওবাদী চলাইছিল আক্রমণ, মাওবাদীর সঙ্গে ডি আর জি আর আরক্ষীর গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। আমি জানাই গেছো আপনার শেহতিয়া খবর, ছত্তিশগড়ের সুকমাত এই গুলিয়া চালনার ঘটনা যময়ত ভোটগ্রহণ অব্যাহত আছে, সেই সময়তে যেহেতু আজি ছত্তিশগড়ত প্রথম পর্যায়ের ভোটগ্রহণ অব্যাহত আছে বিধানসভার, আর সেই বিধানসভার যে প্রথম পর্যায়ের ভোটগ্রহণ চলি আছে আর এবার সুকমাত এই গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। মাওবাদীর সঙ্গে ডি আর জি আর আরক্ষীর গুলিয়াগুলি, যেহেতু মাওবাদী ইয়াতে বাধা প্রদান করবলে আসছিল আর যখন ভোটদাতা রাইজ আতঙ্কিত করবলৈ এনেদরে মাওবাদী চলাইছে চক্রান্ত। সুকমার দুর্মা আর বন্দার জঙ্গলত দুই পক্ষের সংঘর্ষের সূত্রপাত হয়েছে। আর এইখানে মুহূর্তে আমি এই খবর অধিক জানিবর বাবে যোগাযোগ স্থাপন করেছো ছত্তিশগড়ের পৰা। আমার সঙ্গে এই মুহূর্তে পুনপটিয়া সম্প্রচারত সংযুক্ত হয়েছে লাঞ্জেনভার মমতার সঙ্গে। আমি পুনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো লাল, আমি সংযোগ স্থাপন করবলে মুহূর্ত চেষ্টা চলাই আছো ছত্তিশগড়ের পর। আমি এই কিছু সময় পিছতে আমি যোগাযোগ স্থাপন করিম লাঞ্জেনভার মমতার সঙ্গে, আমি যোগাযোগ স্থাপন করিম, আমাক সবিশেষ জানাব কি পরিস্থিতির এনেকা ধরনের একটা সংঘাত হবলে পালে, এই সংঘাতত কোনো লোক হতাহত হয়েছে নাকি সেই বিষয়ে আমি জানিবলে চেষ্টা করিম। কিন্তু আমি জানাই আছো যে ঘন জঙ্গলত এই ঘটনা সংঘটিত হয়েছে, মাওবাদীর সঙ্গে ডি আর জি আর আরক্ষীর মাজত গুলিয়াগুলির ঘটনা সংঘটিত হয়, ঘন জঙ্গলত এই আক্রমণের ঘটনা সংঘটিত হয়েছে।
20টাকৈ সমষ্টি মাও অধ্যক্ষিত এই 20টাকৈ সমষ্টিত ভোট গ্রহণ আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে মাওবাদীৰ সন্ত্ৰাসৰ বাবে ঠায়ে ঠায়ে 8 বজাৰ পৰা ভোট গ্রহণ আৰম্ভ হৈছে বিয়লি 4 বজালৈ ভোট গ্রহণৰ ব্যৱস্থা কৰা হৈছিল যদিও মাওবাদীৰ সন্ত্ৰাসৰ বাবে কেইবাটাও ভোট গ্রহণ কেন্দ্ৰ 3 বজাতেই ভোট গ্রহণৰ প্ৰক্ৰিয়া সমাপ্ত কৰা হ'ব বুলি জানিব পৰা হৈছে কিন্তু তাৰ মাজতে এই ঘটনা সংঘটিত হ'ল কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছিল যদিও এনেদৰে আক্ৰমণ সংঘটিত কৰিলে মাওবাদীয়ে DRG আৰু আৰক্ষীৰ হতে এনে ধৰণৰ মাওবাদীৰ গুলিয়াগুলি ঘটনা আৰু এই গুলিয়াগুলিত মাওবাদীৰ কোনো উগ্ৰপন্থী নিহত হৈছে বা আহত হৈছে নেকি আৰক্ষীৰ সেই সন্দৰ্ভত হতাহতৰ সংখ্যা এতিয়াও জানিব পৰা হোৱা নাই যদিও সবিশেষ খবৰ আমি কিছু সময়ৰ পিছতে লাভ কৰিম সুকমাৰ দুৰ্মা আৰু বন্দাৰ জংঘলত ঘন অৰণ্যত দুই পক্ষৰ এই সংঘৰ্ষ আমি কন্টেক সময়ৰ পিছতে আমাৰ স্থানীয় সংবাদদাতা কোটে পুনপটিয়া সম্প্ৰচাৰত সংযুক্ত হ'ম এই খবৰ সবিস্তাৰে জনাম কিন্তু তাৰ পূৰ্বে ল'ব লাগিব এটা সমূহ বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এই হামাসক নিশেষ কৰাৰ প্ৰক্ৰিয়াত গাজাত নিৰপৰাধী লোকৰ মৃত্যু হৈছে যি মৃত্যু এতিয়া সকলোৰে কাৰণে চিন্তাৰ কাৰণ হৈ পৰিছে প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ অৱকাশ পালোঁ শিৰোনাম দখল কৰাৰ কাৰণে এই বাতৰিয়ে মন্তব্য কৰি থাকিব বিশ্লেষণ কেনে পালে জনাব যুদ্ধৰ বাতৰিৰ কাৰণে সংযুক্ত হৈ থাকিব নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰণে নৰ্থ ইষ্টৰ সৈতে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ গ্যাস চেম্বার দিল্লি দেশের রাজধানীত এতিয়া সাধারণভাবে উশাহ লওয়াটো হৈ পৰিছে বৰ কঠিন চাৰিওফালে ঢলিকলি এটা পরিবেশ আৰু তাৰ মাজতে 10 নৱেম্বৰলৈকে সকলো স্কুল দিল্লীত বন্ধ দি দিয়া হৈছে কিন্তু এই মুহূৰ্তত এই গ্যাস চেম্বাৰ সম্পৰ্কীয় যিখিনি খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ সেয়া কিন্তু অত্যন্ত উদ্বিগ্নতাৰ কিয়নো দিল্লীয়ে এতিয়া কেৱল হৈ থকা নাই গোটেই বিশ্বৰ ভিতৰতে অন্যতম প্ৰদূষিত চহৰ এখন দিল্লীত শীত নমাৰ লগে লগে কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হয় এই প্ৰায় নৱেম্বৰ অক্টোবৰ মানৰ পৰা আমি সেয়া অৱগত বিগত কিছু বছৰ ধৰি সেয়া আমি দেখি আহিছোঁ কিন্তু দিল্লীৰ লগতে ভাৰতৰ আন কেইবাখনো চহৰ গোটেই বিশ্বৰ ভিতৰতে বায়ু প্ৰদূষণৰ ক্ষেত্ৰত একেবাৰে ভয়ানক কেটেগৰীত থকা বুলি প্ৰকাশ কৰা হৈছে অৰ্থাৎ এতিয়া কেৱল দিল্লীয়ে গেছ চেম্বাৰ হৈ থকা নাই দিল্লীৰ উপৰিও দেশৰ আন দুখন গুৰুত্বপূৰ্ণ চহৰ কলকাতা আৰু মুম্বাইতো সমানেই বাঢ়িছে বায়ু প্ৰদূষণৰ মাত্ৰা আৰু এই চহৰ দুখনো গোটেই বিশ্বৰ ভিতৰতে অন্যতম বায়ু প্ৰদূষণৰ ক্ষেত্ৰত অন্যতম পলিউটেড প্ৰদূষণৰ চহৰ হিচাপে বিবেচিত হৈছে আৰু সেইখিনি কথা প্ৰকাশ কৰিছে এটি চুইচ এয়াৰ কোৱালিটি জোখা এটা সংস্থা IQ-ERE আজি যোৱা তিনিদিন চাৰিদিন ধৰি দিল্লীবাসীয়ে শোৱা পাতি এৰিছে এটা সম্পূৰ্ণৰূপে ধুৱলিকলি পৰিৱেশ এটাৰ মাজত একেবাৰে ধোঁৱা বা একেবাৰে ধূলিময় পৰিৱেশ এটা আৰু এয়া বিগত কিছু বছৰ ধৰি এই ধৰণৰ এটা পৰিৱেশ অব্যাহত আছে আৰু এতিয়া কেৱল দিল্লীয়েই নহয় দিল্লীত শেহতীয়াকৈ যি AQI এয়াৰ কোৱালিটি ইণ্ডেক্স সেয়া প্ৰায় 500 আশে পাশে আছে বিভিন্ন ঠাইত সেয়া 500 ঘৰ অতিক্ৰম কৰিছে ক'ৰবাত 490 আশে পাশে আছে এই ধৰণৰ এটা যি অত্যন্ত ছিভিয়াৰ কেটেগৰীত পৰে অৰ্থাৎ ইয়াত যদি মানুহে উশাহ নিশাহ লয় তেনেহ'লে স্বাভাৱিকতে সেই লোকসকল তেওঁলোকৰ বিভিন্ন ধৰণে তেওঁলোক আক্ৰান্ত হ'ব পাৰে সেয়া হাওঁফাওঁৰ ৰোগত তেওঁলোক আক্ৰান্ত হ'ব পাৰে কিছু কিছু লোকৰ উশাহ নিশাহ লোৱাত তেওঁলোক অসুবিধাৰ সন্মুখীন হয় চকু জ্বলা পোৰা কৰিছে আৰু বিশেষকৈ কণ কণ শিশুসকল
সৰু লৰা ছোৱালীৰ পৰা আৰম্ভ কৰি যিসকল ৰোগীয়া বা যিসকল বয়োজ্যেষ্ঠ নাগৰিক তেওঁলোকৰ ক্ষেত্ৰত পৰিস্থিতি বা স্বাস্থ্যৰ অৱনতি তেওঁলোকৰ ক্ষেত্ৰত অধিক হৈছে। 10 নৱেম্বৰলৈকে স্কুল বন্ধ দিয়া হৈছে আৰু ক্লাছ 6 ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে আমি আপোনাক জনাই আছো বিগ ব্রেকিং নিউজ যে ছত্তিশগড়ত আইডি বিস্ফোরণের ঘটনা সংঘটিত হয়েছে। নির্বাচনের প্রাক মুহূর্তত এই বিস্ফোরণের ঘটনা সংঘটিত হয়। সোমবারে সুকমা জেলাত সংঘটিত হয় এই বিস্ফোরণ। নক্সালবাদীর বিস্ফোরণত আহত হয় তিনিজনক ব্যক্তি, দুজন পোলিং এজেন্ট আর এজন বিএসএফ জওয়ান আহত হয়েছে। রেঙ্গাগ হাতি রেঙ্গাগ অন্ডি ভোট গ্রহণ কেন্দ্রের সমীপত এই বিস্ফোরণের ঘটনা সংঘটিত হয়েছে। আসলে কালির ঘটনা, সেয়া সোমবার ঘটনা আছে যে আইডি বিস্ফোরণ হয়েছিল। আজি আকৌ আন এক গুলিয়াগুলিৰ ঘটনা সেই স্থানতে সংঘটিত হৈছে। ছত্তিশগড়ত আইডি বিস্ফোৰণৰ ঘটনা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সেই আইডি বিস্ফোৰণ সংঘটিত হৈছিল, য'ত সোমবাৰে সুকমা জিলাত সংঘটিত হৈছে সেই বিস্ফোৰণ। নক্সালবাদীৰ বিস্ফোৰণত তিনিজনকৈ ব্যক্তি আহত হৈছিল, দুজনকৈ পলিং এজেণ্ট আৰু এজন বিএছএফ জোৱান আহত হয়। ৰেঙ্গাগো হাতি ৰেঙ্গা অ'ডি ভোট কেন্দ্ৰৰ সমীপত এই বিস্ফোৰণ সংঘটিত হৈছিল। छत्तीसगढ़ में पहले चरण का मतदान आज हो रहा है। माओवाद प्रभावित इलाकों में सुरक्षित मतदान कराने के लिए सुरक्षा कर्मी किस तरह डटे हुए आप देख सकते हैं। कल कांकेर में एक पोलिंग पार्टी जाते समय माओवादियों का आईडी का ब्लास्ट हुआ था, उसमें एक जवान और दो कर्मचारी जख्मी हो गए थे। आज भी पोलिंग पार्टी को और पोलिंग बूथ को सिक्योरिटी देने के लिए जो जवान गए थे, उसमें एक जवान का पैर आईडी ब्लास्ट पर गिरा और उसमें आईडी ब्लास्ट के बाद कोबरा बटालियन का जवान घायल हो चुका है। अभी आप देख सकते हैं यहाँ पर किस तरह आईडी को ढूंढने के लिए यहाँ पर ये जवान जो है पूरे सड़कों की तलाशी ले रहे हैं। इनके पास मेटल डिटेक्टर है और कई तरह की जो हथियार है उसके द्वारा यहाँ पर कड़क सुरक्षा व्यवस्था में जवान सड़क के चारों ओर फैले हुए हैं और यहाँ पर पूरी रास्ते की जो है रास्ता पूरा चेक किया जा रहा है। ये सुकमा जिले में माना जाता है कि माओवादियों द्वारा कई जगह पर आईडी लगाए गए हैं और यहाँ पर पोलिंग पार्टी आज भले पहुँच चुकी हो, शाम में वो पोलिंग पार्टी वापस बेस कैंप आएगी और वहाँ से फिर वो सुकमा जिला मुख्यालय आएगी। तब तक का सफ़र काफ़ी चुनौती भरा रहेगा क्योंकि माओवादियों द्वारा बहिष्कार का आह्वान किया गया है। बड़ा हमला माओवादी करने की तादाद में अपने प्रयास कर रहे हैं, उसको रोकने के लिए छत्तीसगढ़ जिला पुलिस बल, सीआरपीएफ, बीएसएफ, कोबरा बटालियन सभी डटे हुए। ये सुकमा से दोरनापल जाने वाली सड़क है, आप देख सकते हैं सड़क के दोनों तरफ जवान है और कुल मिलाकर एक ऐसी युद्ध का वातावरण हमें बस्तर में आज देखने मिल रहा है। विशेषतः सुकमा हो, बीजापुर हो, नारायणपुर हो, सभी जगह पर हमें जवान इस तरह सड़कों पर जंगलों में फैले हुए दिख रहे हैं। 1 लाख के करीब जवानों की तैनाती हो चुकी है और यहाँ पर हमें अभी कुछ सस्पेक्टेड कुछ दिख रहा है क्योंकि यहाँ पर जवान अभी ढूंढ रहे हैं, हो सकता है कुछ उन्हें ऐसा नज़र आया हो। लेकिन देखा जाए तो ये ऐसी परिस्थिति बस्तर में कई जगह पर है और उसी के हिसाब से जवानों को तैनात किया गया है। चुनाव सुरक्षित पार कराने की दिशा में जवानों का प्रयास चालू है। महेश तिवारी, नेटवर्क 18 के लिए सुकमा छत्तीसगढ़ से। আহিছো পৰৱৰ্তী এক খবৰলৈ। গোৱালপাৰাত নিশা আৰক্ষী আৰু ডকাইতৰ সংঘৰ্ষ। আগিয়াত আৰক্ষী আৰু ডকাইতৰ মাজত গুলীয়াগুলীত নিহত হৈছে দুটা দুৰ্ধৰ্ষ ডকাইত। দুয়োপক্ষৰ গুলীয়াগুলীত আহত হৈছে আগিয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মনোজ কুমাৰ দাস। প্ৰায় 15 মিনিট সময় ধৰি হৈছিল গুলীয়াগুলী। ডকাইতৰ দলে ব্যৱহাৰ কৰা এখন বলেৰো বাহনৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে দুটা 7.5 mm পিষ্টল। আগিয়াৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই গুলীয়াগুলীৰ ঘটনা। ডকাইতৰ গুলীত ASPৰ বাহন ক্ষতিগ্ৰস্ত হয়। ঘটনাৰ পিছতে আহত আৰক্ষী বিষয়াগৰাকীক হাস্পতালত ভৰ্তি কৰোৱা হয়। নিহত ডকাই দুটার নাম উমর থাপা আর ফরিদুল ইসলাম। ধন দাবি, অপহরণ আদি কাণ্ডত জড়িত আছিল অমর থাপা। পূর্বতেও আরক্ষীর গুলিত আহত হয়েছিল অমর থাপা। আরক্ষীর মূরর কামরণী আছিল অমর থাপা। মোর লোরা হেতো সাসপে জন গির্জা করবা গিছে মোর হাজবেন্ডর মোরার শ্মশানত যায় না, ফুল শুল দিনা প্রার্থনা করি আহাতে লৰা ছোট লৰা গিলান দুইজন স্কুটি টাইছে, সিয়াতো গাড়ী টাইছে, আহাতে ড্ৰাইভাৰ লগতে একেলগত আহিছে, একোৱেই দোষী নাই তাৰ।
পাৰ্তা কৰিয়া হাতে তাক মানুহগিলান কিয় এনেকা কৰিছে আৰু ডাকাইত কৰিয়া কৈছে ডাকাইত নোহোৱা নাই নাই এতিয়া মই মানা মানো এইটো ডাকাইত নোহোৱা নাই ডাকাইত নোহোৱা নহয় এইটো সবিশেষ আমাক জনাব আমাৰ সাংবাদিক ৰিংকু দাসে আগবঢ়াইছোঁ এক প্ৰতিবেদন হয় কাইলৈ নিশা প্ৰায় 8:30 বজাত গোৱালপাৰা জিলাৰ আগিয়াৰ সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষী আৰু যি ডকাইতৰ মাজত যি গুলীয়াগুলী সংঘটিত হৈছে তাতে দুজন ডকাইত ইতিমধ্যে নিহত হ'ব লগা হৈছে যে অমৰ থাপা আৰু ফৰিদুল ইছলাম আৰু ফৰিদুল ইছলামক ইতিমধ্যে আৰু অমৰ থাপাক গোৱালপাৰা ঢুকুখন অসামৰিক চিকিৎসালয়ত যি মৰগত ৰাখি থোৱা হৈছে আৰু যে অমৰ থাপাৰ যি মাতৃ আৰু ভগ্নী আহি পেলাই ইতিমধ্যে কান্দনত ভাগি পৰিছে News18 অসম নৰ্থ ইষ্টৰ এক্সক্লুচিভ ভিজুৱেল দেখুৱাই আছোঁ অমৰ থাপাৰ যি পৰিয়ালৰ লগ এনেধৰণৰ যি গোৱালপাৰা জিলাৰ ঢুকুখন অসামৰিক চিকিৎসালয়ত ইতিমধ্যে যি মৰগত ৰাখি এনেধৰণৰ কান্দনত ভাগি পৰিছে যি দুৰ্দৰ্শ ডকাইত যি অমৰ থাপা আৰু অমৰ থাপা কিন্তু এই বিভিন্ন যি অপৰাধমূলক কাৰণত জড়িত থকা বুলি জানিব পৰা গৈছে আৰু অৱশেষত দেখা গৈছে কালি নিশা আৰক্ষীৰ গুলীত ইতিমধ্যে নিহত হ'ব লগা হ'ল যি দূৰদৰ্শ ডকাইত যে অমৰ থাপাৰ পৰিয়ালৰ লগ এনেধৰণৰ আহি পেলাই কাণ্ডনত ভাগি পৰিছে আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক এক্সক্লুচিভলি দেখুৱাই আছোঁ যে অমৰ থাপাৰ যি পৰিয়ালৰ লোকৰ দেখুৱাইছে এনেধৰণৰ তেখেতৰ মাতৃ আহিছে তেখেতৰ ভগ্নী আহি পেলাই এনেধৰণৰ কাণ্ডনত ভাগি পৰিছে আমি কথা পাতিব বিচাৰিম খুৰী অকণমান এইফালে অকণমান আপুনি অমৰ থাপা কি হয় আপুনি মা হওঁ আপুনি মা হওঁ অহা কালি মোৰ হাজবেণ্ডৰ কিবা শ্মশানত মানা দিন আছিল তো গিৰ্জা প্ৰাৰ্থনা কৰবাৰ কাৰণে ঘৰৰ মানুহগিলান গোটাই গৈছে প্ৰাৰ্থনা কৰি না আহাতে একোৱেই দোষী নাই তাৰ একোৱেই দোষ নাই তাৰ আহাতে তাক এনেকুৱা কৰি দিছে আমাৰ ল'ৰা ছোৱালীগিলান স্কুটি টাইছে তাৰ ড্ৰাইভাৰ লগত তাই প্ৰাৰ্থনা কৰি না আহিছিল মোৰ হাজবেণ্ডৰ তাৰ দেউতাৰ আহাতে তাক এনেকুৱা কৰি দিছে কিয় কি বা কৰিছে নেকি তাই মই আমি দেখুৱাই আছোঁ অমৰ থাপাৰ মাতৃয়ে কান্দি কান্দি ভাগি পৰিছে তেখেতে যে গোৱালপাৰা ঢুকুখন অসমৰ চিকিৎসালয়ত মৰগত ইতিমধ্যে যে ৰাখি থোৱা হৈছে অমৰ থাপাৰ ইতিমধ্যে যে মাতৃ আৰু ভগ্নী আহি পেলাই ধৰণৰ কান্দি কাণ্ডত ভাগি পৰিছে আমি এক্সক্লুচিভলি দেখুৱাই আছোঁ এই গুৰিচালনা সন্দৰ্ভত আৰু কিছু খবৰ আমি লাভ কৰিম অৰূপনাথৰ এক ৰিপৰ্ট আগবঢ়াই লৈছোঁ যোৱা নিশা আৰক্ষী আৰু যি ডকাইতৰ মাজত গুলীয়াগুলী সংঘটিত হ'ল গোৱালপাৰা জিলাৰ আগিয়া থানাৰ অন্তৰ্গত এই নিচিন্ত অঞ্চলত আৰু 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এইখন বনাঞ্চলতে এই স্থানতে সেই গুলীয়াগুলীৰ ঘটনা সংঘটিত হ'ল দুটাকৈ দুৰ্দশ ডকাইত আৰক্ষীৰ গুলীত নিহত হ'ব লগা হৈছে আনহাতে 3গৰাকী আৰক্ষী আহত হ'ব লগা হৈছে আহত আৰক্ষীসকলৰ ভিতৰত যে আগিয়া থানাৰ OC মনোজ কুমাৰ দাস আৰু দুজনকৈ PSO প্ৰাণজিৎ মেধি আৰু বিনয় দাস দুগৰাকী 3গৰাকী আৰক্ষী আহত হ'ব বুলি আমি খবৰ লাভ কৰিছোঁ যদিও বা বিপদমুক্ত এতিয়া আৰু এই সহযোগীয়ে যি দৃশ্য দেখুৱাইছে এইখন যি বনাঞ্চল দেখুৱাইছে নিশ্চিন্ত বনাঞ্চল এই বনাঞ্চলত এই গুলীয়াগুলী ঘটনা সংঘটিত হৈছিলে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যি ডকাইতৰ দলটো গৈ আছিলে আৰু সেই তথ্য আচলতে আৰক্ষীয়ে লাভ কৰিছিলে অপৰাধ যি শাখাৰ যি এডিশ্যনেল SP অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলৈ সৈতে এটা আৰক্ষীৰ দলে পিছা কৰিছিলে আৰু তাৰপিছতে আগভেটি ধৰিছিলে আগিয়া থানাৰ মনোজ কুমাৰ যি দাস নেতৃত্বত এটা আৰক্ষীৰ দলে আৰু সেইখিনি সময়তে আৰক্ষীৰ হতে আৰক্ষীলৈ লক্ষ্য কৰি এই ডকাইতৰ দলটোৱে প্ৰথমে গুলীচালনাৰ খবৰ আমি লাভ কৰিছোঁ আৰু এয়া মোৰ সহযোগীয়ে দেখুৱাইছে জোতা চেণ্ডেল ঘটনাস্থলীতে এতিয়াও পৰি আছে দুটাকৈ ডকাইতৰ আৰু এই স্থানৰ পৰাই দুটাকৈ ডকাইতৰ পৰা দুটাকৈ 7.5 mm দুটাকৈ পিষ্টল আৰু সজীৱ গুলী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু আৰু এইগৰাকী হৈছে অমৰ থাপা সেইগৰাকী অমৰ থাপা প্ৰায় এবছৰ পূৰ্বে ৰংজুলি গোৱালপাৰা জিলাৰ ৰংজুলিত এক এনকাউণ্টাৰত ভৰিত গুলী লাগিছিলে তাৰপিছত কেইদিনমান জেলত থাকিব লগা হৈছিলে আৰু জেলত পৰা ওলাই পুনৰবাৰ এই কুখ্যাত জগতখনত ভৰি দিছিলে এই অমৰ থাপাই আৰু মোৰ সহযোগীয়ে সামগ্ৰিক যি দৃশ্য সেয়া দেখুৱাই গৈছে আৰু এইগৰাকী অমৰ থাপা মূৰৰ কামৰণি হৈ পৰিছিলে গোৱালপাৰা আৰক্ষীৰ কাৰণে বিভিন্ন সময়ত ধন দাবী ডকাইতি অপহৰণকে ধৰি এনেকুৱা ধৰণৰ ঘটনাৰ লগত জড়িত হৈ আছিলে এই অমৰ থাপা আৰু এই অমৰ থাপাৰ ককায়েক আছিলে এগৰাকী তেখেতেও এনেকুৱা ধৰণৰ ডকাইতি কাণ্ডৰ লগত জড়িত হৈ আছিলে আৰু এই অমৰ থাপাৰ ককায়েকো 4 বছৰ পূৰ্বে বকৰ এখন অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চলত
আটটাইৰ গুলিত নিহত হব লগা হৈছিলে আৰু এয়া দৃশ্য চাওক, এয়াতো এতিয়া এনেধৰণে জোতা পৰি আছে। এই স্থানতে গুলিয়াগুলি ঘটনা সংঘটিত হৈছিলে, প্ৰায় দহৰ পৰা পোন্ধৰ মিনিট সময় এই যি গুলিয়াগুলি ইয়াতে সংঘটিত হৈছিলে আৰু নিশালৈকে ইয়াতে অভিযান চলিছিলে। গাড়ীত আৰু ডকাইতি থাকিব পাৰে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছিলে, কিন্তু শেষত আৰক্ষীয়ে নিশ্চিত কৰিছে যে নহয়, দুজনে লোক আছিলে। অমৰ থাপাৰ ঘৰ হৈছে দুধনৈ নিকটৱৰ্তী বাকৰাপুৰ অঞ্চলত, ঘৰ যদিও দুধনৈ অঞ্চলত কিন্তু এই অমৰ থাপা কেতিয়াও ঘৰত নাথাকে। পলাইহাৰে অসম মেঘালয় সীমান্তত যিহেতু ঘৰ, গতিকে অনায়াসে মেঘালয়লৈ গুচি যায়, অসমলৈ আহে, গোৱালপাৰাত থাকে। মেঘালয়ৰ কেইবাখনো থানাত অমৰ থাপাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে। গোৱালপাৰা জিলাৰ বিভিন্ন থানাত এই অমৰ থাপাৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছিলে। আৰু 40খন আসনৰ বাবে মিজোৰামত অব্যাহত আছে ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা অব্যাহত আছে ভোটগ্ৰহণ। মমিৰ জিলাত অব্যাহত আছে ভোটগ্ৰহণ। কানমুন অঞ্চলত ভোটাৰ সংখ্যা হৈছে 699 জন। পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰত ভোটাৰৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। আৰু এনেদৰে মিজোৰামৰ নিৰ্বাচনৰ খবৰ আমি দেখুৱাইছোঁ। আৰু পিঠিত এনেদৰে অকণমানি শিশুলৈও ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে মহিলাসকল। এয়া মমিৰ জিলাৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ, কেইটামান ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰৰ দৃশ্য। কানমুন অঞ্চলত ভোটাৰৰ সংখ্যা তেনেই নগণ্য, 699 জন। পৰা পৰা ভোটগ্ৰহণ কেন্দ্ৰত এনেদৰে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিল গোলাপী ছোৱালীৰ মহিলাও। আৰু বৰ্তমানলৈকে মিজোৰামত শান্তিপূৰ্ণভাৱে অব্যাহত আছে ভোট। দক্ষিণ কামৰূপত ভয়ংকৰ দুৰ্ঘটনাত 2 কিশোৰৰ মৃত্যু। খেল মহাৰণত অংশগ্ৰহণ কৰিবলৈ যাওঁতে দুৰ্ঘটনাত পতিত অম্লানজ্যোতি দাস, চন্দন আলী নামৰ যুৱকৰ মৃত্যু। বৃন্দাৱতী হাইস্কুলৰ 10ম শ্ৰেণীৰ ছাত্ৰ আছিল দুয়োজন। ঘৰৰ পৰা বাইকত গৈছিল দুয়োজন ছাত্ৰ। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতি থকা খুটাত খুন্দামাৰে বাইকে। খেল মহাৰণত অংশ ল'বলৈ পলাশবাৰীলৈ গৈ আছিল দুই ছাত্ৰ। এটা শোকাবহ পথ দুৰ্ঘটনা দক্ষিণ কামৰূপত সংঘটিত হয়। এই দুৰ্ঘটনাত দুজনকৈ ছাত্ৰৰ মৃত্যু হৈছে। খেল মহাৰণ 1 নৱেম্বৰৰ পৰা ৰাজ্যজুৰি অভিলাষী ৰূপত খেল মহাৰণ আৰম্ভ হৈছে আৰু এই খেল মহাৰণত অংশগ্ৰহণ কৰিবলৈ গৈছিল দুই ছাত্ৰ, অম্লানজ্যোতি দাস আৰু চন্দন আলী। বৃন্দাৱতী হাইস্কুলৰ 10ম শ্ৰেণীৰ ছাত্ৰ আছিল দুয়োজন। ঘৰৰ পৰা বাইকত গৈ আছিল, নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত খুন্দামাৰে বাইকখনে। খেল মহাৰণত অংশগ্ৰহণ কৰিবলৈ পলাশবাৰীলৈ গৈ আছিল দুয়োজন ছাত্ৰ। আনহাতে কাছাৰ লাইলাপুৰত 5 কোটি টকাৰ হেৰইন জব্দ কৰা হৈছে। এখন ট্ৰাকৰ পৰা জব্দ হ'ল 900 গ্ৰাম হেৰইন। হেৰইনসহ আটক কৰা হৈছে এটা সৰবৰাহকাৰী আৰু হেৰইনসহ আটক হ'ল সেই সৰবৰাহকাৰীটো। উঠিত সৰবৰাহকাৰীটো হৈছে ইম্ফলৰ খুলুক ফাইবং, মিজোৰামৰ পৰা সৰবৰাহ কৰিছিল হেৰইনখিনি। কাছাৰত এই ঘটনা, এখন ট্ৰাকৰ পৰা 900 গ্ৰাম হেৰইন জব্দ কৰা হৈছে, লগতে এটা সৰবৰাহকাৰীকো আটক কৰিছে কাছাৰ আৰক্ষীয়ে। হেৰইনসহ 5 কোটি টকাৰ হেৰইনসহ আটক কৰা হৈছে এটা সৰবৰাহকাৰী, এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 5 কোটি হেৰইন। দ্বিতীয় সৰবৰাহকাৰীটো ইম্ফলৰ খুলুক ফাইবং, মিজোৰামৰ পৰা সৰবৰাহ কৰিছিলে হেৰইনখিনি আৰু অৱশেষত আৰক্ষীৰ জালত পৰিছে এই সৰবৰাহকাৰীটো।